এইখিনিয়ে কথা মই বিশেষ বৰ বেছি কথা ক'বলৈ নাযাওঁ কিন্তু দুখৰ কথা অলপ দিনৰ পৰা আমি অসমত শিল্পীৰ দপদপনি দেখিছোঁ অলপ দিনৰ পৰা আমি শিল্পীৰ দপদপনি দেখিছোঁ খোলা কথা আজি ঢকুৱাখনাৰ ভিতৰৰ গাঁৱৰ নাটকখনক স্বীকৃতি দিয়ক কেৱল মহানগৰত থাকি নাটক কৰি সিনেমা কৰি গান গায় আসলতে কিবা হ'বলগীয়াও নাই একো নহয় এইখিনি উপলব্ধি বিষ্ণু ৰাভা এতিয়া কিমান ৰাতি তুমি হাৰে আছো আমি আৰু হাৰে আছে প্ৰীতি বিহুৰ তলিত চিফুং বাহিৰ কৰোঁ সুৰ বড়ো গাভৰুৰ নাচোনৰ তাল ভাগে জনতাৰ চকুৰ পানীৰে পোল মাছ নিশা দিনেৰা জ্বালিয়ে দিয়ে আক্ষেপ কৰি যায় বিষ্ণু ৰাভা নাই বিষ্ণু ৰাভা আছে আজিৰ প্ৰজন্মত আছে আমাৰ নাতিপুতিৰ মাজত বিষ্ণু ৰাভা আছে বিষ্ণু ৰাভা এক বিজ্ঞান বিষ্ণু ৰাভা এক দৰ্শন আৰু ঢকুৱাখনা নাট্য বিদ্যালয়ে এটা ডাঙৰ কাম কৰিছে বিষ্ণু ৰাভা দিৱসত এই ঘৰটো তেওঁলোকে লৈছে য'ৰ বতাহত বিষ্ণু ৰাভাৰ উশাহ থাকিব এইখিনিয়ে মোৰ ক'বলগীয়া কথা আমি মানুহক বিচাৰি যাওঁ মানুহৰ অন্তৰৰ চকু চাওঁ মানুহৰ অন্তৰৰ উশাহৰ ধপধপনি শুনো পৃথিৱীৰ সংগীত শুনো পৃথিৱী সংগীতময় হওক আজি ইয়াত এই সৰু ছোৱালীজনে যি গান গাইছে আজি যি নাচিছে ছবি আঁকিছে এইবিলাকেই আমাৰ আৰম্ভণি বুলি ভাবিছোঁ এটা অন্ধকাৰ যুগৰ শেষ হ'ব এই প্ৰতিজ্ঞাৰে ঢকুৱাখনা নাট্য বিদ্যালয়ে কাম আৰম্ভ কৰক আমি হলো পুৰণি এতিয়া গম পালো জীৱনত নজনা কথা বহুত আছে আমাৰ ইয়াত খালি জনাটোহে জানে নাজানাখিনি আমি নাজানো বুলি ক'ব নোৱাৰো মই জীৱনৰ 63টা বছৰৰ পিছত এতিয়া গম পাইছো মই একোৱে নাজানিলো মই এজন ছাত্ৰ হ'ব বিচাৰিছো নতুন প্ৰজন্মৰ পৰা মানুহৰ পৰা শিকিব বিচাৰিছো এইখিনি কৈ আজি যিখন নাটক ইয়াত হ'ব সেই নাটকখন আপোনালোকে উপভোগ কৰক শিল্পীসকলৰ উশাহ নিশাহ শুনক মই উন্মোচন কৰিব পৰা ব্যক্তি নহয় মই এজন